JYOTIKAMIXYT মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে আজি মই আপোনালোকৰ বাবে এটি ফেব্ৰিক পেইন্টিংৰ ভিডিও লৈ আহিছো যেটো ফেব্ৰিক পেইন্টিং আপোনালোকে ধুনিয়াকৈ দুপাট্টা আদিত কৰি ল'ব পাৰে চাদৰৰ আঁচলত কৰিব পাৰে বা শাৰীত কৰিব পাৰে তেনেকুৱা এটা ফেব্ৰিক পেইন্টিং লৈ আহিছো একেবাৰে সহজ এটা ফুল আৰু কি ধৰণে কৰিছো তাৰে এটি সৰু ভিডিও লৈ আহিছো আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিওটো চাব বুলি আশা কৰিছো এই ফেব্ৰিক পেইন্টিংটো কৰিবৰ কাৰণে মই মাত্ৰ কেইটামান ৰংহে ব্যৱহাৰ কৰিছো বেঙুনীয়া ৰং বগা ৰং সেউজীয়া ৰং আৰু হালধীয়া ৰং এইকেইটা ৰঙেৰে মই ফেব্ৰিক পেইন্টিংটো কৰিছো আৰু ইয়াতে লৈছো অকনমান মিডিয়াম ওৱান যেহেতু ৰংটো অকনমান শুকুৱাৰ নিচিনা হৈছিল দুটুপাল মান মই মিডিয়াম ওৱানটো এড কৰিছো তে ফ্ৰেন্ডছ আহক ভিডিওটোৰ মাজলৈ যাওঁ আৰু ফ্ৰেন্ডছ ব্ৰাছৰ কথালৈ যদি আহো ব্ৰাছ দুডাল লৈছো এডাল ফ্লেট ব্ৰাছ এডাল মিহি গোল ব্ৰাছ আৰু এনেকৈ মই ফেব্ৰিক পেইন্টিংটো কৰিছো আৰু একেবাৰে সহজ পেইন্টিং সকলোৱে কৰিব পাৰিব আহক তেন্তে ফ্ৰেন্ডছ
সেমেকা আচলখনে মাতে শীত জোনাককে মই চমকো উশাহৰে গহনত তোমাৰে ছবিতে আবিৰ খানো প্ৰাণতে তুমি অংকিতা দুচকুত তোমাক আকো উশাহৰে গহনত তোমাৰে ছবিতে আবিৰ খানো প্ৰাণতে তুমি অংকিতা দুচকুত তোমাক আকো তুমি দিলা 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 ঠিকনা অ জিয়া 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 বাসনা মোৰ হেঙুলীয়া মনে তোমাতে পাৰে সেউজীয়া প্ৰেমৰ বতৰা ককচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফ্টৰ লগতে মই ফেব্ৰিক পেইণ্টিঙৰ বিভিন্ন ধৰণৰ কৌশলসমূহ আৰু ব্লক প্ৰিণ্ট আদিসমূহ দি আহিছোঁ আপোনালোকে মোৰ ভিডিঅ'সমূহ চালেই গম পাব প্লেলিষ্ট বনাই থোৱা আছে আপোনালোকে চাব তেনেহ'লে ফ্ৰেণ্ডছ আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ